কুৱেশ্যন নম্বৰ টুত দিয়া আছে এখন ধাতুপাতৰ পৰা 1 মিটাৰ উচ্চতাৰ আৰু ভূমিৰ ব্যাস 140 চেণ্টিমিটাৰ হোৱাকৈ এটা বন্ধ চুঙাকৃতিৰ টেংকি তৈয়াৰ কৰিব লাগে। ইয়াৰ বাবে কিমান বৰ্গ মিটাৰ ধাতুপাত লাগিব? ইয়াত আমাক এটা বন্ধ চুঙাকৃতিৰ টেংকি তৈয়াৰ কৰিব দিছে। টেংকিটোৰ উচ্চতা 1 মিটাৰ দিয়া আছে আৰু যোনটো ভূমিৰ ব্যাস তাৰ মানটো 140 চেণ্টিমিটাৰ দিয়া আছে। ইয়াত যদি আমি মন কৰোঁ কিমান ধাতুপাত লাগিব বুলি সুধিছে। ইয়াত যদি ছবিটো চাওঁ চুঙাকৃতিৰ টেংকিটোৰ তাৰ উচ্চতাটো কিমান দিয়া আছে 1 মিটাৰ। এতিয়া মই ইয়াত লিখি লৈছোঁ 1 মিটাৰ। ইয়াৰ পাছত দিয়া আছে ভূমিৰ ব্যাস কিমান দিয়া আছে 140 চেণ্টিমিটাৰ। আৰু আমাৰ ইয়াত চুঙাটোৰ ব্যাসাৰ্ধটো যিহেতু দিয়া নাই, আমি ব্যাসৰ পৰা উলিয়াই ল'ম। আমি জানো ব্যাসাৰ্ধ ব্যাসৰ আধা, গতিকে দুইৰে হৰণ কৰি মই ব্যাসাৰ্ধৰ মানটো উলিয়াই লৈছোঁ। আমি কিমান পাম 70 চেণ্টিমিটাৰ। এতিয়া যদি আমি ভালদৰে চাওঁ উচ্চতা আৰু ব্যাসাৰ্ধৰ যোনটো একক এককেইটা মিলি থকা নাই, এটা মিটাৰত আছে আৰু এটা চেণ্টিমিটাৰত, গতিকে মই ব্যাসাৰ্ধৰ মানটো চেণ্টিমিটাৰৰ পৰা মিটাৰলৈ নিম। ইয়াত আমি চেণ্টিমিটাৰৰ পৰা মিটাৰলৈ নিবলৈ হ'লে 100ৰে হৰণ কৰিব লাগিব। মই ইয়াত 100ৰে হৰণ কৰি দিছোঁ, তেতিয়া এককটো হৈ যাব মিটাৰ। এতিয়া যদি 100টো উঠোৱাওঁ তেন্তে আমাৰ মানটো হৈ যাব 0.7 মিটাৰ। এতিয়া এককেইটা মিলি গ'ল। এতিয়া যদি আমি কুৱেশ্যনটোলৈ চাওঁ কিমান বৰ্গ মিটাৰ ধাতুপাত লাগিব বুলি সুধিছে, ইয়াত আমি এটা কথা মন কৰিব লাগিব, যেতিয়া তোমাক কুৱেশ্যনত দিয়ে কিমান বস্তু এটা তৈয়াৰ কৰিবলৈ কিমান ধাতুপাত লাগিব বা কিমান বস্তু লাগিব, তেতিয়া আমি সদায় তাৰ মুঠ পিষ্ঠকালি উলিয়ালে হ'ব। গতিকে ইয়াত আমি চুঙাটোৰ মুঠ পিষ্ঠকালি উলিয়ালে কিমান ধাতুপাত লাগিব তাৰ কালিটো পাই যাম। ইয়াতে চুঙাটো তৈয়াৰ কৰিবলৈ লগা ধাতুপাত সমান চুঙাটোৰ মুঠ পিষ্ঠকালি। ইয়াৰ পাছত মই ইয়াৰ সূত্ৰটো বহাম। চুঙাৰ মুঠ পিষ্ঠকালি উলিওৱা সূত্ৰটো আছিলে 2πr(r) h। ইয়াৰ পাছত ইয়াৰ মানকেইটা বহাই দিম। 2π মানটো 22/7 আহিছে, ইনটু r মানটো আমি উলিয়াইছিলোঁ 0.7(r+h)ৰ কাৰণে 0.7+1 লিখিছোঁ। ইয়াৰ পাছত 7 0.7ক 0.1 বাৰ কটাকটি যাব আৰু বাকী থকা পুৰংগীটা মই লিখি দিছোঁ 2×22×0.1 আৰু ব্ৰেকেটৰ ভিতৰত 0.7+1 যদি কৰোঁ আমি 1.7 পাম। ইয়াৰ পাছত ইকুৱেল লিখি 2×22×0.1ৰ কাৰণে আমি 4.4 পাইছোঁ আৰু 1.7টো একেই থাকিব। ইয়াৰ পাছত এই দুটা যদি তুমি পূৰণ কৰি দিয়া তেন্তে উত্তৰটো পাবা 7.48 মিটাৰ স্কোৱাৰ। গতিকে আমি চুঙাটোৰ তৈয়াৰ কৰিব লগা ধাতুপাতৰ মানটো পাই গ'লোঁ 7.48 মিটাৰ স্কোৱাৰ। তো এইটো হ'ব তোমাৰ কুৱেশ্যন নম্বৰ 2ৰ আনচাৰ। থেংক ইউ।